নমস্কাৰ মোৰ ইউটিউব পৰিয়ালৰ সকলোকে খবৰ নিছে আপোনালোকৰ ভাল আজি মই গৈ আছো আজাৰাত থকা জি আই এম টিত মানে গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ মেনেজমেণ্ট এণ্ড টেকনলজিত চ' মই বেছি কথা নকওঁ ডাইৰেক্ট গৈ কেনে তাতে লগ পাই আছোঁ চ' এই কলেজখন আছে আজাৰাত মানে ঠিক আজাৰা নহয় দেই তোমালোকে যদি জালুকবাৰী ছাইডৰ পৰা লাইন গাড়ীত আহা তেনেহ'লে তোমালোকক গিৰিজানন্দৰ ওচৰত নমাই দিব ক'লে ইয়াতে পূৰা কলেজৰ ফ্ৰণ্টতে তোমালোকক নমাই দিব এই কলেজখন স্থাপন হৈছিলে 2006 চনত সেই সময়ৰ পৰাই শ্ৰীমন্ত শংকৰদেৱ একাডেমীও এই জে আই এম টিৰ লগত জড়িত হৈ আছে আৰু এই শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ পৰা যিখিনি ষ্টুডেণ্ট গিৰিজানন্দত পঢ়িবৰ কাৰণে আহে তেওঁলোকৰ কাৰণে এক্সট্ৰা কৰি স্কলাৰশ্বিপৰ ব্যৱস্থাও কৰা আছে আৰু এনেকুৱা নহয় দেই যে অকল তেওঁলোকৰ কাৰণে আছে বেলেগ ষ্টুডেণ্টৰ কাৰণেও স্কলাৰশ্বিপ আছে সেইটোও মই ভিডিঅ'টোৰ পিছৰ ফালে কৈ আছোঁ যিয়ে নহওক মই এতিয়া তোমালোকক ফটাফট কোৰ্চটোৰ কথা কৈ দিওঁ ইয়াতে তোমালোকে আণ্ডাৰ গ্ৰেজুৱেট পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম কেইটাতো কৰিব পাৰিবাই লগতে ইয়াতে মানে পি এইচ ডিও কৰিব পাৰিবা বিটেকৰ কথা যদি মই ডিটেইলছত ক'ব যাওঁ তেনেহ'লে বিটেকৰ কাৰণে ট'টেল ব্ৰাঞ্চ আছে ইয়াতে 5টা সেইকেইটা হৈছে চিভিল ইঞ্জিনিয়াৰিং কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং আৰু মেকানিকেল ইঞ্জিনিয়াৰিং একেটা ফ্ল'তে মই তোমালোকক ছিট কেপাচিটিৰ কথাও যদি কৈ দিওঁ তেনেহ'লে চিভিলৰ কাৰণে ছিট আছে 60টা চি এছ চিৰ কাৰণে আছে 60টা ইলেক্ট্ৰিকেলৰ কাৰণে আছে 30টা ই চি ইৰ কাৰণে আছে 30টা আৰু মেকানিকেলৰ কাৰণে আছে 60টা ইয়াৰ উপৰিও তোমালোকে যদি বি বি এ আৰু বি চি এ কৰিম বুলি ভাবি আছা তেনেহ'লে বি বি এৰ কাৰণে ছিট আছে 60টা আৰু বি চি এৰ কাৰণে 30টা এতিয়া অকল ছিটটো চালেহে নহ'ব ন আমিতো এডমিশ্যনো ল'ব লাগিব বা আমি এডমিশ্যনৰ কথাও জানিব লাগিব চ' তোমালোকে যদি বিটেকত এডমিশ্যন ল'ম বুলি ভাবি আছা তেনেহ'লে তোমালোকে হাই ছেকেণ্ডাৰীত ইংলিছ ফিজিক্স কেমেষ্ট্ৰি আৰু মেথছসহ মিনিমাম 45% পাব লাগিব আৰু তাৰে লগতে চি ডাবল ই বা জে ডাবল ই মেইনছত এটা ভেলিড স্ক'ৰ পাব লাগিব আৰু বাকী থাকিল যিসকল মানে ভাইটি ভণ্টিয়ে পলিটেকনিক কৰি আছে বা অলৰেডি পলিটেকনিক কৰি উঠিছে তেওঁলোকে যদি লেটাৰেল এণ্ট্ৰি ল'ম বুলি ভাবি আছে তেনেহ'লে ডাইৰেক্টলি ইয়াতে ছেকেণ্ড ইয়াৰ বহিব পাৰিব তাৰ কাৰণে তেওঁলোকে পলিটেকনিকত অভাৰঅল 50% পোৱা হ'ব লাগিব আৰু বাকী থাকিল আমাৰ এতিয়া বি বি এ আৰু বি চি এৰ কথালৈ তাৰ কাৰণেও চিন্তা কৰিব লগা কথা নাই বি বি এৰ কাৰণে তোমাৰ ষ্ট্ৰীমটো মেটাৰ একদমেই নকৰে যিয়ে নহওক কিয় হাই ছেকেণ্ডাৰীত 45% লাগিব ঠিক একেদৰে যদি মই বি চি এৰ কথা কওঁ তেনেহ'লে বি চি এটো তোমালোকৰ হাই ছেকেণ্ডাৰীত ষ্ট্ৰীমটো যিয়ে নহওক কিন্তু মেথ ছাবজেক্টটো থাকিব লাগিব তেতিয়া ইয়াতে ছিট পাবা এতিয়া আহোঁ আমাৰ মাষ্টাৰ ডিগ্ৰীৰ কথালৈ আৰু মাষ্টাৰ ডিগ্ৰীৰ কাৰণে তোমালোকৰ ইয়াতে 3টা কোৰ্চ আছে সেইকেইটা হৈছে তোমালোকৰ এম বি এ এম চি এ আৰু এম টেক ইয়াতে যদি এম বি এ কৰা তেনেহ'লে এম বি এৰ কাৰণে তোমালোকৰ ছিট আছে 60টা আৰু এম বি এত ছিট পাবৰ কাৰণে এটা এণ্ট্ৰেঞ্চ পাতে আছটোৱে সেইটোত তোমালোকে পাছ কৰিব লাগিব আৰু নতুবা তোমালোকৰ এটা নেশ্যনেল লেভেলৰ টেষ্ট হয় যিটো আমি কেট মেথ এ টি এম এ আত্মা মানে এক্স এ টি বা চি এম ই টি এইকেইটা যিকোনো ইয়াৰে এটা এক্সামত পাছ কৰিব লাগিব আৰু বেচেলৰ ডিগ্ৰীত তোমালোকৰ মিনিমাম পাৰ্চেণ্টেজ 50 থাকিব লাগিব তেতিয়া তোমালোকে এম বি এৰ কাৰণে ছিট পাই যাবা ঠিক একেদৰে মই যদি এতিয়া এম চি এৰ কথা কওঁ তেনেহ'লে এম চি এৰো সেই একে তোমালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া এইচ এছত তোমালোকৰ 50% লাগিব কিন্তু তোমালোকৰ মেথছত মেথছ মানে ছাবজেক্টটো থাকিব লাগিব আৰু লগতে তোমালোকে যদি লেটাৰেল এণ্ট্ৰি ল'ব বিচাৰা তেনেহ'লে ডাইৰেক্টলি ছেকেণ্ড ইয়াৰত বহিব পাৰিবা আৰু সেইটোৰ কাৰণে তোমালোকৰ ডিগ্ৰী বি এছ চি আই টি কৰা হ'ব লাগিব নতুবা বি এছ চি কম্পিউটাৰ ছায়েন্সত ডিগ্ৰী কৰা হ'ব লাগিব আৰু নহ'লে তোমালোকে বি চি এ কৰা হ'ব লাগিব তেতিয়া এডমিশ্যন ল'ব পাৰিবা ঠিক একেদৰে এতিয়া আহিল এম টেকৰ কথালৈ এম টেকত তোমালোকৰ ইয়াতে 2টা ব্ৰাঞ্চ আছে সেইকেইটা হৈছে কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং আৰু ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন এই দুয়োটাতে 18টা তোমালোকৰ ছিট আছে আৰু ইয়াৰে কাৰণে কোৱালিফিকেশ্যন লাগে তোমালোকৰ গেট পাছ কৰিব লাগিব নতুবা এটা জি আই এম টিয়ে নিজা কৰি টেষ্ট পাতে সেইটোত যদি ছিলেক্ট হৈ যোৱা তেতিয়া ইয়াতে এডমিশ্যন পাবা একেবাৰে শেষত মই ক'ব ওলাইছোঁ পি এইচ ডিৰ কথা আৰু পি এইচ ডিৰ কাৰণে তোমালোকৰ প্ৰগ্ৰেম আছে বিজনেছ এডমিনিষ্ট্ৰেশ্যন পি এইচ ডি ইন কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং আৰু এই পি এইচ ডিৰ কাৰণে জি আই এম টিয়ে তোমালোকৰ বছৰত 2বাৰ কৰি এণ্ট্ৰেঞ্চ পাতে সেইটো হৈছে ডিচেম্বৰ জানুৱাৰী মাহত আৰু নেক্সট পাতে জুন জুলাই মাহত আৰু কোৱালিফিকেশ্যনৰ কথা যদি মই ক'ব যাওঁ তেনেহ'লে মানে ইউ জি চিৰ আণ্ডাৰত যিখিনি লাগে ধৰি লোৱা গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যদি পি এইচ ডি কৰা যিখিনি তোমালোকক ইলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব সেইখিনিয়ে ইয়াতে কৰিলেও লাগিব
এতিয়া হ'ম আমাৰ ফিজৰ কথালৈ। যিহেতু এখন প্ৰাইভেট ইউনিভাৰ্চিটি ন, ফিজটোতো অলপমান বেছি হ'বই, কিন্তু তোমালোকে তাৰ কাৰণে চিন্তা কৰিব নালাগে। কাৰণ কিয়, ইয়াতে স্কলাৰশ্বিপৰো তেনেকৈ ব্যৱস্থা আছে, আৰু যদি স্কলাৰশ্বিপ পাই যোৱা তেনেহ'লে তোমালোকৰ 50-90% ৰেহাই হৈ যাব। তো সেইকাৰণে প্ৰথমতে মই ফিজটোৰ কথা কওঁ, তাৰপিছত মই স্কলাৰশ্বিপৰ কথাও কৈ আছোঁ। এতিয়া মই প্ৰথমতে যদি বিটেকৰ খৰচটোৰ কথা কওঁ, তেনেহ'লে বিটেকৰ গোটেই কোৰ্চটোত খৰচ পৰিব তোমালোকৰ 4,98,000 টকা। ঠিক একেদৰে বিটেক লেটেৰিয়েল এণ্ট্ৰিৰ কাৰণে খৰচ পৰিব 3,92,000। আকৌ যদি এম টেকৰ কথা কওঁ, তেনেহ'লে এম টেকত খৰচ পৰে তোমালোকৰ 1,60,000 টকা। ঠিক যদি বি বি এৰ কথা কওঁ, বি বি এত খৰচ পৰিব 1,29,000। এম বি এৰ কাৰণে খৰচ পৰিব 2,50,000। বি চি এৰ কাৰণে তোমালোকৰ খৰচ পৰে 1,30,000। আকৌ এম চি এৰ কাৰণে খৰচ পৰে তোমালোকৰ 1,99,000। ঠিক একেদৰে এম চি এ লেটেৰিয়েল এণ্ট্ৰিৰ কাৰণে খৰচ পৰিব 1,46,000। যদি আকৌ ইয়াতে পি এইচ ডি কৰা, তেনেহ'লে পি এইচ ডিৰ কাৰণে খৰচ পৰে 1,16,000। চ' এতিয়া মই আহোঁ স্কলাৰশ্বিপৰ কথালৈ। আৰু স্কলাৰশ্বিপৰ কথা কোৱাৰ আগতে মই কওঁ, বিটেকৰ যিটো আমাৰ এডমিশ্যন ফিজ হৈছে ন, 4,98,000, সেইটোৰ ভিতৰততো চবখিনিয়ে সোমাইছে জানেই আপোনালোকে, বেছিভাগে যিবিলাকে অলৰেডি প্ৰাইভেট স্কুলত পঢ়ি আহিছে। কাৰণ এনেকুৱা থাকে ন আমাৰ, যে লাইব্ৰেৰীৰ ফিজ থাকে, নতুবা আপোনাৰ কি হয় টিউচন ফিজ থাকে, মানে টিচাৰখিনিৰ যিখিনি ফিজ দিয়ে সেইখিনিও ধৰি লয়, তেনেকৈহে 4,98,000 হয়। তো ইয়াতে কি হয়, মানে যিটো টিউচন ফিজ বুলি ধৰি দিছে 3,82,000 ন, সেইখিনি মানে যিকেইজন ষ্টুডেণ্টে পি চি এমত 90% পাব, তেওঁলোকৰ কাৰণে সম্পূৰ্ণ 3,82,000 টকা ৰেহাই হৈ যাব। ঠিক একেদৰে যদি 80% পোৱা ষ্টুডেণ্ট থাকে পি চি এমত, তেনেহ'লে তেওঁলোকৰ কাৰণে 70% পইচা ৰেহাই হ'ব। আকৌ যিখিনি ষ্টুডেণ্টে শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ পৰা আহিব ন, তেওঁলোকৰ কাৰণে ডাইৰেক্টলি 20,000 টকা এটা ৰেহাই হ'ব। আকৌ তোমালোকে যদি চি ডাবল ইৰ মানে ফাৰ্ষ্ট কাউন্সিলিঙত ছিট পাই যোৱা, ইয়াতে তোমালোকৰ কাৰণে 60% এটা ৰেহাই হ'ব। আকৌ জে ডাবল ইৰ কাৰণেও ঠিক একে 50% এটা ৰেহাই পাবা। এনেকৈ মানে তোমালোকে প্ৰতিটো কোৰ্চতে স্কলাৰশ্বিপৰ সুবিধা পাই যাবা। এই ধৰি লোৱা এম বি এ কৰা হওক বা এম টেক কৰা, বি বি এ, বি চি এ, যিয়ে কোৰ্চ নকৰা কিয়, ইয়াতে তোমালোকে ধুনীয়াকৈ স্কলাৰশ্বিপৰ সুবিধাখিনি পাই যাবা। কিন্তু মই ইমানখিনি এটা ডিটেইলছত কৈ থকা নাই, কাৰণ তোমালোকেও ব'ৰ হৈ যাবা। যদি আৰু কিবা জানিব থাকে স্কলাৰশ্বিপৰ বিষয়ে মোক কমেণ্ট বক্সত সুধিবা, মই যিমানখিনি বাৰু উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম। আজিৰ ভিডিঅ'টো ইমানখিনি আছিল জি আই এম টিৰ পৰা। যদি আপোনালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে, তেনেহ'লে লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি কিবা ডাউট আছে তেনেহ'লে মোক কমেণ্ট বক্সত সুধিব, মই যিমানখিনি পাৰোঁ উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম। আৰু মোৰ যদি চেনেলটোত আপুনি নতুন, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই আগলৈ এনেকুৱা কলেজৰ ইনফৰ্মেশ্যনেল ভিডিঅ' লৈ আহিম। আৰু ভিডিঅ'টো যদি শেষলৈ চাইছে তেনেহ'লে থেংক ইউ।